নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেল ৰাস্তে কাছামলৈ স্বাগতম জনাইছোঁ। আজি বহুদিনৰ বিৰতিৰ পিছত আজি এটা ভিডিঅ' আপোনালোকলৈ প্ৰেৰণ কৰিবলৈ ওলাইছোঁ। আমি সকলোৱে জানো যে আৰ্থিন বোলা শব্দটো আমি সকলোৱে শুনিছোঁ, কিন্তু আৰ্থিনটো আচলতে কিয় ব্যৱহাৰ কৰিব লাগে বা আৰ্থিনটো আচলতে আমাক কিয় ইমান জৰুৰী সেই বিষয়ে আমি উপলব্ধি নকৰোঁ। কিন্তু আৰ্থিন কৰিলে আপোনাৰ কেতিয়াবা আপুনিও নিজে বাচি যাব পাৰে বা আপোনাৰ পৰিয়ালবৰ্গ কোনোবা এজন ব্যক্তি ফিজিকেলি এটা হিউমেন বডি প্ৰটেক্টেড হৈ থাকিব পাৰে। কেনেধৰণে ভিডিঅ'টো চাই যাব মই ভিডিঅ'টোত কৈ যাম। চাওক, আপুনি এনেকুৱা ধৰণৰ এটা ইস্ত্ৰি ব্যৱহাৰ কৰে, মই এটা ইস্ত্ৰি দেখাইছোঁ, এইটো ইস্ত্ৰি হৈছে ইয়াৰ যিটো বডি হৈছে সেই বডিটো হৈছে মেটেলিক বডি, যিটোৰ দ্বাৰাই কাৰেণ্ট পাৰ হ'ব পাৰে বা যিটো বৈদ্যুতিক সংযোগ আচলতে লাগিলে আপুনি যদি ইয়াত চোৱে তেতিয়াহ'লে আপুনি শ্বকিং হ'ব পাৰে বা আপুনি আপোনাক ইলেক্ট্ৰিক শ্বক লাগিব পাৰে। কিন্তু আপুনি যদি আৰ্থিন কৰি থয় সেই ইলেক্ট্ৰিক শ্বকটোৰ পৰা আপুনি বাচি যাব পাৰে। কেনেধৰণে বুজাইছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাব। চাওক, আপুনি ধৰি লওক এনেকুৱা এটা ইস্ত্ৰি ব্যৱহাৰ কৰে বা আপোনাৰ এনেকুৱা এটা ফ্ৰিজ আছে য'ত মেটেলিক বডি ব্যৱহাৰ কৰা হয়, কেতিয়াবা কি হয় ইলেক্ট্ৰনিক্সৰ যিবিলাক ডিভাইচ থাকে কেতিয়াবা তাঁৰ চাৰ ছিগি পেলাই ধৰি লওক বডিত লাগি আছে, তেতিয়া যদি আপুনি ইয়াত হাতেৰে চোৱে কাৰেণ্টত লগোৱাৰ পিছত আপুনি শ্বক অনুভৱ কৰিব পাৰে বা আপুনি বৈদ্যুতিক মানে কাৰেণ্টত লাগিব পাৰে। যদি আপোনাৰ আৰ্থিন থাকে তেতিয়াহ'লে আপুনি সেই লগাৰ পৰা ৰক্ষা পাব পাৰে। কাৰণ এজন মানুহৰ প্ৰথমতে আমি জানিব লাগিব মানুহজনৰ বডিৰ ৰেজিষ্টেণ্ট ক্ষমতা। ৰেজিষ্টেণ্ট মানে হৈছে এজন মানুহৰ বডিত কাৰেণ্টৰ যিটো ৰোধক ক্ষমতা সেই ৰোধক ক্ষমতাটো কিমান থাকে। এজন মানুহৰ বডিত সাধাৰণতে 1000 ওমছত এটা যিটো ৰেজিষ্টেণ্ট বুলি ক'ম, আৰু 1000 ওমছত ৰোধক ক্ষমতা থাকে, 1000 ওমছৰ ৰেজিষ্টেণ্ট ক্ষমতা থাকে, যিটো বহু পৰিমাণে বেছি। আৰু যদি আমি আৰ্থিনৰ ক্ষেত্ৰত যদি আমি চাওঁ তেতিয়াহ'লে 4 বা 5 ওমছৰ ভিতৰত এটা ৰোধক ক্ষমতা থাকে। আৰু কাৰেণ্টৰ এটা ধৰ্ম আছে, যিটো পথেৰে আচলতে ৰোধক ক্ষমতা কম পায় বা ৰেজিষ্টেণ্টটো কম থাকে সেই পথেৰে আচলতে কাৰেণ্টটো গমন কৰে বা কাৰেণ্টটো সেই পথেৰে গুচি যায়। সেইবাবে আপোনাক কৈছোঁ যে যদি মানুহজনে ইয়াত চোৱে তেতিয়াহ'লে মানুহজনৰ শ্বক অনুভৱ এইটো কাৰণেই কৰিব, কাৰণ মানুহজনৰ বডিৰ যিটো ৰোধক ক্ষমতা সেই ৰোধক ক্ষমতাটো হৈছে বহু পৰিমাণে বেছি, 1000 ওমছ। যদি আপোনাৰ আৰ্থিন থাকে তেতিয়াহ'লে মানুহজন লগাৰ পৰা বাচি যাব, কাৰণ আৰ্থিনৰ যিটো ৰোধক ক্ষমতা সেইটো হৈছে 4 বা 5 ওমছৰ ভিতৰত থাকে বা 4 বা 5 ওমছৰ তলত থাকে। সেইবাবে যিটো কাৰেণ্ট হয় সেই কাৰেণ্টটো সেই কম যিটো ৰেজিষ্টেণ্ট ক্ষমতা পথ থাকে সেই পথটোৱেদি গতি কৰিব, আপুনি ইয়াত লগাৰ পৰা বাচি থাকিব। আপোনাক মই বোৰ্ড এখনত বুজাই দিব বিচাৰিছোঁ, এখন আচলতে ইলেক্ট্ৰিকেল কাৰেণ্টৰ বোৰ্ড হয়। ইয়াত আপুনি কিবা বিভিন্ন ধৰণৰ পইণ্ট দেখিছে, এইটো হৈছে নিউট্ৰেল, এইটো হৈছে ফেজ, আৰু ওপৰৰ যিকেইটা আপুনি শ্লট দেখিছে, ওপৰৰ যিকেইটা পইণ্ট দেখিছে সেইটা আৰ্থিন। ধৰি লওক আপুনি এইটো এটা ইস্ত্ৰি ব্যৱহাৰ কৰিছে, এনেকুৱা ধৰণৰ তিনিটা পইণ্ট থকা আপুনি যিবিলাক ফ্ৰিজে হওক বা ইস্ত্ৰিয়ে হওক বা আপোনাৰ মিক্সাৰে হওক বা এনেকুৱা ধৰণৰ যিবিলাক ইকুইপমেণ্ট থাকে, ডিভাইচ থাকে, যিবিলাকৰ মেটেলিক বডি থাকে, যিবিলাক কাৰেণ্ট লগাৰ সম্ভাৱনা থাকে, সেইবিলাক বডিত আচলতে এনেকুৱা ধৰণৰ তিনিটা পইণ্টযুক্ত বা তিনিটা প্লাগ পইণ্টযুক্ত প্লাগ দিয়া ব্যৱহাৰ কৰা হয়, কাৰণ ইয়াত এটা আৰ্থিনৰ সংযোগ কৰা হয়। এই বৰ্ডখনত যদি আপুনি আৰ্থিনৰ সংযোগ কৰি থাকে, আপুনি দেখিছে ইয়াত তিনিডাল ৱাৰ আছে, এডাল আৰ্থিন আছে, এই কানেকশ্যনটো আৰ্থিনৰ লগত থাকিব। যদি এই ইস্ত্ৰিটোত যদি বাইচেন্স কিবা কাৰণত যদি ইয়াত ইলেক্ট্ৰিক কালাৰ কাৰেণ্ট লাগে তেতিয়াহ'লে এই যিটো ইয়াৰ যিটো পইণ্ট আছে এই পইণ্টটো আৰ্থিনৰ লগত সংযোগ থাকে, সেই আৰ্থিনৰ পইণ্টটো যদি কাৰেণ্টখিনি তালৈ গুচি যাওঁ মানুহজনে ইয়াত হাতে চুলো নালাগিব। সেইবাবে আপোনাক কৈছোঁ আৰ্থিনটো বহুত এটা প্ৰয়োজনীয় বস্তু, যিটো প্ৰয়োজনীয় বস্তুৱে আপোনাৰ জীৱন ৰক্ষা কৰিব পাৰে, আপোনাৰ ফেমিলি কোনোবা এজন মেম্বাৰৰ জীৱন ৰক্ষা কৰিব পাৰে বা আপোনাৰ ঘৰত থকা সৰু সৰু বাচ্ছাৰ আপোনাৰ জীৱন ৰক্ষা কৰিব পাৰে। তেনেধৰণৰ আৰ্থিনৰ যিটো ব্যৱস্থা সেই আৰ্থিনৰ ব্যৱস্থাটো গঢ়ি ল'ব লাগে। আৰ্থিনটো বহুত জৰুৰী বস্তু, আপোনাৰ ঘৰত ইলেক্ট্ৰিকেল যদি সংযোগ আছে, ঘৰত আৰ্থিন নাই তেতিয়াহ'লে আৰ্থিনৰ যিটো ব্যৱস্থা সেইটো আপোনালোকে এনেকুৱা যিবিলাক বোৰ্ড থাকে সেই বোৰ্ডবিলাকত কৰি ল'ব, যাতে আপোনাৰ ফেমিলি মেম্বাৰ বা আপুনি নিজে বা আপোনাৰ বাচ্ছাটো ইলেক্ট্ৰিক শ্বকৰ পৰা ৰক্ষা পাব পাৰে। আৰু এটা মানুহৰ অনুভৱ আছে, মানুহে কয় যে আমাৰ ঘৰত আৰ্থিন কৰি থোৱা আছে, আমাৰ ঘৰত বিজুলীৰ পৰা মুক্ত। কিন্তু বিজুলী বা যিটো ঢেৰেকনি বুলি কয় ঢেৰেকনিৰ পৰা বিজুলীৰ পৰা মুক্ত পাবৰ কাৰণে যিটো ছিষ্টেমত আচলতে আৰ্থিন কৰা হয় সেই ছিষ্টেমটো আৰু ঘৰুৱা ডমেষ্টিক কাৰেণ্টৰ ক্ষেত্ৰত ৱাৰিঙৰ ক্ষেত্ৰত যিটো আৰ্থিন ব্যৱস্থা কৰা হয় সেইটো সম্পূৰ্ণ পৃথক। আপুনি যদি কমেণ্ট কৰি জনায় মই নতুন তেনেধৰণৰ ভিডিঅ' বনাবলৈ আগ্ৰহী হ'ম। ধন্যবাদ, জয় অসম।